মাক যেহেতু বিদায় দিছে সকলে আমি দেখুৱাইছো তিনিচুকীয়াৰ পৰিৱেশ খ খ ৰাইজ ইতিমধ্যে আহি
ভিৰ কৰিছে তিনিচুকীয়াৰ যি মণ্ডপ সমূহ আসলে মণ্ডপ সমূহ বা প্ৰতিমা সমূহ লৈ আহা হৈছে আৰু এনেদৰে এটি ৰোড হৈ থানা চাৰিলি হৈ এই প্ৰতিমা সমূহ গুইজান ঘাটলৈ লৈ যোৱা হ'ব সকলো কমিটি আসলে যি প্ৰশাসনে নিয়ম বান্ধি দিছে তিনিচুকীয়াৰ জিলা প্ৰশাসনে সেই নিয়ম মানি এটা এটা কৈ প্ৰতিমা এনেদৰে যাবলৈ দিয়া হৈছে যিটো পুৱাৰ ভাগৰ পৰা এনেদৰে প্ৰতিমা সমূহ মণ্ডপৰ পৰা পথত এনেদৰে যিটো ট্ৰাকত সজাই পৰাই তোলা হৈছে বাহন নিজস্ব বাহনেৰে লৈ যোৱা হ'ব সকলোৱে কমিটিসমূহে নিজৰ নিজৰ বাহন যাতে শৃংখলাবদ্ধভাৱে যাতে এখন পৰা এখন বাহন যাতে লৈ যোৱা হয় সেয়া কিন্তু কোনো দিশ প্ৰশাসনে চোৱা চিতা কৰিছে তেনেদৰে সেই কমিটিসমূহো ইতিমধ্যে নিয়ম মানি তেওঁলোকে বিসৰ্জন কাৰ্যসূচী ইতিমধ্যে যিটো আৰম্ভ কৰিছে পুৱাৰ ভাগৰ পৰা দেখুৱাইছোঁ প্ৰতিকূল বতৰৰ মাজতো কিন্তু প্ৰতিকূল বতৰক নেওচি তিনিচুকীয়াবাসী ৰাইজ এনেদৰে ওলাই আহিছে আৰু দেখা পোৱা গৈছে তিনিচুকীয়াৰ থানা চাৰিআলিত এই মুহূৰ্তত উদলি মুদলি পৰিৱেশ আৰু যিহেতু আমি দেখুৱাই যাম গধূলিৰ ভাগত যিহেতু ৰামন দাস কাৰ্যসূচী কৰা হ'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে আমি সেয়াও কিন্তু নিউজ এইটৰ দৰ্শকক দেখুৱাম নিউজ এইটৰ জৰিয়তে এই মুহূৰ্তত আমি বিজয় দশমীৰ যি দৃশ্য আমি দেখুৱালোঁ তিনিচুকীয়াৰ পৰিৱেশ শ শ ৰাইজ যিহেতু প্ৰতিকূল বতৰক নেওচি ওলাই আহিছে থানা চাৰিআলিত যিটো ভিৰ কৰিছে সকলোৱে মাক অন্তিম বিদায় দিবৰ কাৰণে ইতিমধ্যে দেখা পোৱা গৈছে সমাগম ঘটিছে আমি এয়া দেখুৱাইছোঁ তিনিচুকীয়াৰ পৰিৱেশ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ